নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে আমাৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। টেট উত্তীৰ্ণ যিসকল প্ৰাৰ্থী আছে, কিছুদিনৰ আগতে অনুষ্ঠিত হৈ যোৱা যিসকল টেট উত্তীৰ্ণ প্ৰাৰ্থী আছে তেওঁলোকৰ বাবে এটা অতি ভাল খবৰ যে এল পি আৰু ইউ পিৰ ৰেগুলাৰ পোষ্টৰ কাৰণে এডভাৰটাইজমেণ্ট ইতিমধ্যে আহি গৈছে। আৰু যি এডভাৰটাইজমেণ্ট আগতে এটা আহিছিল, অৱশ্যে 9635টা পোষ্টৰ কাৰণে এল পি আৰু ইউ পিৰ, কিন্তু সেই 9635টা পোষ্টৰ পিছতেই নতুনকৈ যিহেতু টেট অনুষ্ঠিত কৰা নাছিল বাবে হাইকোৰ্ট হৈছিল। আৰু তাৰ পৰৱৰ্তী পৰ্যায়ত অসম চৰকাৰে যোৱা 10 নৱেম্বৰত এল পি আৰু এম ইৰ বাবে টেট অনুষ্ঠিত কৰিছিল। এতিয়া সেই এল পি আৰু এম ইৰ বাবে যি টেট অনুষ্ঠিত কৰিছিল, লগতে আগতে যিসকলে এপ্লাই কৰিছিল, আগতেও এই 9635টা পোষ্টত যদি কোনোবাই এপ্লাই কৰিছিল, বা এতিয়া যিসকলে নতুনকৈ টেটত পাছ কৰিছে, সেই সকলোৰে বাবে হ'ব এইটো এডভাৰটাইজমেণ্ট। মই এডভাৰটাইজমেণ্টখন আপোনালোকক দেখুৱাই দিছোঁ, আৰু আপোনালোকে নিজেও এডভাৰটাইজমেণ্টখন আছাম ট্ৰিবিউন পেপাৰৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব। মই ইতিমধ্যে ডাউনলোড কৰিলোঁ। এইখন হৈছে নটিছখন। এই নটিছখন ক'ৰ পৰা আহিছে আপোনালোকে চাই লওক। নটিছখন আহিছে এলিমেণ্টেৰী এডুকেশ্যন আছাম কাহিলীপাৰা গুৱাহাটী 19ৰ পৰা, অৰ্থাৎ এলিমেণ্টেৰী এডুকেশ্যনৰ অফিচৰ পৰা আহিছে। আপোনালোকে কোনো চিন্তা কৰিব নালাগে। ইয়াত ধুনীয়াকৈ দি দিছে যে 27/1/2020 তাৰিখৰ পৰা 11/2/2020 তাৰিখলৈ অনলাইন এপ্লিকেশ্যন হ'ব। এইটো ইয়াৰ অফিচিয়েল ৱেবছাইট DEE.assam.gov.in। ইয়াতে আপোনালোকে ৰেগুলাৰ পোষ্টৰ কাৰণে এল পি আৰু ইউ পি স্কুলৰ ৰেগুলাৰ পোষ্টৰ কাৰণে এপ্লাই কৰিব পাৰিব। টোটেল পোষ্ট সংখ্যা আছে 9635টা। তাৰে এল পিৰ পোষ্ট আছে 5515টা আৰু ইউ পিৰ পোষ্ট আছে 4120টা। এতিয়া কথাটো ইয়াতে ধুনীয়াকৈ লিখি দিছে, আপোনালোকে নটিছখন খুব ধুনীয়াকৈ লিখা আছে, পঢ়ি চাব পাৰিব যে আগতে যিখন নটিছ আগতে এখন ওলাইছিলে টেট অনুষ্ঠিত হোৱাৰ আগতে যিখন নটিছ ওলাইছিলে, 5515জন আৰু 4120জন প্ৰাৰ্থীৰ বাবে যি নটিছ ওলাইছিলে, সেই নটিছখনৰ পৰৱৰ্তী পৰ্যায়ত যিহেতু হাইকোৰ্ট হৈছিলে, হাইকোৰ্ট হোৱাৰ পিছত যিহেতু চৰকাৰে টেট অনুষ্ঠিত কৰা নাছিলে, যোৱা 7 বছৰ ধৰি টেট অনুষ্ঠিত কৰা নাছিলে, কাৰণে কিছু অৰূপ মেধিকে ধৰি অন্যান্য কিছুমানে টেট অনুষ্ঠিত কৰিব লাগে বুলি দাবী জনোৱাৰ পিছত ইতিমধ্যে টেটো অনুষ্ঠিত হ'ল আৰু টেটৰ ৰিজাল্টো ওলালে। এতিয়া কথাটো হ'ল যে এই যিসকল কেণ্ডিডেট, ইয়াত ধুনীয়াকৈ উল্লেখো কৰি দিছে, দ্য কেণ্ডিডেট হু হেভ পাছ দ্য টিচাৰ ইলিজিবিলিটি টেষ্ট, যিসকলে টিচাৰ ইলিজিবিলিটি টেষ্ট পাছ কৰিলে আৰু লগতে যিসকলৰ NCT নৰ্মছ মতে কোৱালিফিকেশ্যনবিলাক আছে, তেওঁলোকে এতিয়া এপ্লাই কৰিব পাৰিব। আৰু এটা কথা ইয়াত ধুনীয়াকৈ উল্লেখ কৰি থোৱা আছে যে যিসকলে আগতে এপ্লাই কৰিছিল তেওঁলোকে এতিয়া এপ্লাই কৰিব নালাগে বুলিও ইয়াত লিখি দিয়া আছে। ইয়াত এইটো অপশ্যন আপোনালোকে পঢ়ি চাওক, এই পৰ্চনটোত ধুনীয়াকৈ লিখা আছে, দ্য কেণ্ডিডেটছ হু হেভ অলৰেডি এপ্লাইড এগেইনষ্ট দ্য এফৰ্চমেণ্ট পোষ্ট নিড নট টু এপ্লাই এগেইন, অল ডুপ্লিকেট এণ্ট্ৰিজ উইল অট'মেটিকেলি বি ৰিজেক্টেড। যদি আপুনি NCT নৰ্মছ মতে ফ'ল' কৰা নাই, তেতিয়া যদি আপুনি ৰেগুলাৰ পোষ্টত এপ্লাই কৰিছে, তেনেহ'লে আপোনাৰ ৰিজেক্ট হ'ব বুলি ইয়াত লিখা আছে। গতিকে আপোনালোকে নিশ্চয়কৈ দেখা পালে, লগতে আপোনালোকে কি কৰিব, যিখন আছাম ট্ৰিবিউন আজিৰ 24/1/2020ৰ আছাম টিভিখন চালে আপোনালোকে ইয়াতকৈ সবিশেষ তথ্যখিনি জানিব পাৰিব। আৰু যদি কিবা বুজিবলগীয়া আছে তেনেহ'লে মোক কমেণ্ট কৰিব, লগতে যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, কাৰণ এনেকুৱা ধৰণৰ খবৰবোৰ সকলোতকৈ আগত দিবলৈ চেষ্টা কৰিম। ধন্যবাদ।